কেলেন্ডাৰ লুটিয়াই পাৰ হল আৰু এটা বৰ্ষ আজি নৱবৰ্ষৰ 1 জানুৱাৰী ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰত ভিৰ বাঢ়িছে অগণন লোকৰ বহু আত্মীয় পৰিয়াল বৰ্গলৈ ঐতিহ্য ক্ষেত্ৰৰ দৃশ্য উপভোগ বহুজনৰ দিখলিয়া হাৰিত কদমানিৰ পৰা জ্যেষ্ঠজনলৈ ৰাজ্যৰ ঐতিহ্য ক্ষেত্ৰত বিৰডি বাট নোপোৱা পৰিৱেশ চাৰিওফালে মানুহ আৰু মানুহ কোনোৱে যদি বন্ধুৰ হৈতে কোনোৱাকো পৰিয়ালৰ হৈতে নৱবৰ্ষৰ পহিলা দিনটোত আনন্দ স্ফূৰ্তিৰে সময় পাৰ কৰিবলৈ পৰ্যটন ক্ষেত্ৰলৈ ঢপলিয়াই আহিছে অসংখ্য লোক এয়া গুৱাহাটীৰ অন্যতম আকৰ্ষণ চিৰিয়াখানা অসম ৰাজ্যিক চিৰিয়াখানা উদ্ভিদ উদ্যানত পুৱাৰে পৰা লানি নিচিঙা হ'ল মই পাঠশালাৰ পৰা আহিছো মোৰ লৰা আহিছে ছোৱালী আহিছে ওৱাই আহিছে চিৰিয়াখানা চাবলৈ আহিছো আৰু নতুন বছৰৰ বুলি হাজবেণ্ড পুৰা ফ্যামিলি নতুন বছৰৰ পছন্দৰ দিনতে বাচ্চা কেটা ফুৰাবলৈ আহিছো এয়া অসমৰ সাংস্কৃতিক প্ৰাণ কেন্দ্ৰ তথা পৰম্পৰাৰ চিন কঢ়িওৱা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত শ শ দৰ্শনাৰ্থীৰ ভিৰ নৱবৰ্ষৰ পহিলা দিনটোত এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা পৰ্যটকেৰে ভৰি পৰিছে পৰ্যটনস্থলীখন কেৱল হতিয়া ধুপুৰিয়ে নহয় বৃদ্ধ পিতৃক লগত লৈ কলকাতাৰ পৰা আহিল কলাক্ষেত্ৰলৈ ব্যতিক্ৰম নহয় নাজিৰাৰ গড়গাঁৱৰ ঐতিহাসিক কাৰেংঘৰৰ বাকৰিও বিভিন্ন ঠাইৰ পৰ্যটকৰ দল বনভোজকাৰী দল আহি সজীৱ কৰি তুলিলে কাৰেংঘৰৰ বাকৰি মুঠৰ ওপৰত চৌদিশে এক উখল মাখল পৰিৱেশ ব্যুৰ' ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত